আমিতো বিরোধী নহয়, বিরোধী সমালোচনা করে ভোট বিচারিব, তেওঁলোকৰ হাতত একো নাই, খালি পাত্র, তেওঁলোকে দিম বুলি কব নোৱাৰে, দিছো বুলি কব নোৱাৰে। যি তাৰিখ আমি মানুহৰ ওচৰ যাম, ইয়াত কৌশলটো কেনেকে থাকে? কৌশল হল, কৌশল বুলি কলে যে কংগ্ৰেছত কৌশল আছে, কংগ্ৰেছে কৌশল করে আগতে মদ মাংস এইবিলাক খুৱায়। আমাৰ কৌশল এটাই, মানুহৰ ওচৰত যোৱা, মানুহক ভালকে কোৱা, আমি যিবিলাক কাম কৰিছোঁ এইবিলাক কব লাগিব, আৰু তেওঁলোকে তাৰ বিনিময়ত আমি ভোট বিচাৰিব লাগিব। আমিতো বিরোধী নহয়, বিরোধী সমালোচনা করে ভোট বিচারিব, তেওঁলোকৰ হাতত একো নাই, খালি পাত্র, তেওঁলোকে দিম বুলি কব নোৱাৰে, দিছো বুলি কব নোৱাৰে। যি তাৰিখ গতিকে আমি, আমাৰ এটাই কথা হৈছে, মই মত, আমি ভাবিছোঁ যে জনসাধারণ ওচৰত যাওঁ, জনসাধারণ ওচৰত গৈ তেখেতসকলক আমি আমাৰ যিবিলাক আমি কাম কৰিছোঁ, তেখেতসকলে যি কাৰণে নির্বাচিত কৰাই দিছে সেইবিলাক কাম আমি সম্পূৰ্ণ কৰিছোঁ, এই কথা অৱগত কৰোঁ। প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার যিবিলাক অভিলাষী আঁচনি, এই আঁচনিবিলাক মানুহৰ মাজলৈ লৈ যোৱা, আৰু এই অভিলাষী আঁচনিবিলাক আপোনালোকে ভাবিব নোৱাৰে, যিবিলাক অভিলাষী আঁচনি মানুহক স্পৰ্শ কৰিছে, এটা দৰিদ্ৰ প্রধান দেশলৈ ৰূপান্তৰ কৰিছিলে কংগ্ৰেছে, প্ৰায় 82% বেছি দৰিদ্ৰ পীড়িত লোক আছিলে, এই মানুহখিনিক কেনেকৈ ওপৰলৈ তুলিব লাগে তাৰ কাৰণে চিন্তা চৰ্চা চলিছে, আৰু চিন্তা চৰ্চাটো বহুত গভীৰভাৱে চিন্তা চৰ্চা আছে। নতুন প্ৰজন্ম, আধুনিক যুগত ভাৰতবৰ্ষ কেনেকৈ লৈ যাব লাগিব, এইখিনি মানুহৰ ওচৰত লৈ যাব লাগিব। আপুনি সদায় একে একে দুই অংক কৰি থাকিব নোৱাৰে। আমি 26 তাৰিখে বুলি ভাবিছোঁ, এতিয়ালৈকে মাজতে ফাগুৱাৰ বন্ধ আছে, তাৰপিছত আমি দিম বুলি ভাবিছোঁ, যিহেতু 27 তাৰিখে হ'ব। গতিকে আমি সকলোকে আহ্বান জনাইছোঁ যে আমি নমিনেশ্যনত আহক, আৰু 19 তাৰিখে ভোট দিবলৈ আহিব লাগে। আমি মানুহৰ ওচৰত যাম, ইয়াত কৌশলটো কেনেকে থাকে? কৌশল হল, কৌশল বুলি কলে যে কংগ্ৰেছত কৌশল আছে, কংগ্ৰেছে কৌশল কৰে আগতে মদ মাংস এইবিলাক খুৱায়। আমাৰ কৌশল এটাই, মানুহৰ ওচৰত যোৱা, মানুহক ভালকে কোৱা, আমি যিবিলাক কাম কৰিছোঁ এইবিলাক কব লাগিব, আৰু তেওঁলোকে তাৰ বিনিময়ত আমি ভোট বিচাৰিব লাগিব। আমিতো বিরোধী নহয়, বিরোধী সমালোচনা করে ভোট বিচারিব, তেওঁলোকৰ হাতততো একো নাই, খালি পাত্র, তেওঁলোকে দিম বুলি কব নোৱাৰে, দিছো বুলি কব নোৱাৰে। যি তাৰিখ গতিকে আমি, আমাৰ এটাই কথা হৈছে, মই মত, আমি ভাবিছোঁ যে জনসাধারণ ওচৰত যাওঁ, জনসাধারণ ওচৰত গৈ তেখেতসকলক আমি, আমাৰ যিবিলাক আমি কাম কৰিছোঁ, তেখেতসকলে যি কাৰণে নির্বাচিত কৰাই দিছে সেইবিলাক কাম আমি সম্পূৰ্ণ কৰিছোঁ, এই কথা অৱগত কৰোঁ। প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার যিবিলাক অভিলাষী আঁচনি, এই আঁচনিবিলাক মানুহৰ মাজলৈ লৈ যোৱা, আৰু এই অভিলাষী আঁচনিবিলাক আপোনালোকে ভাবিব নোৱাৰে, যিবিলাক অভিলাষী আঁচনি মানুহক স্পৰ্শ কৰিছে, এটা দৰিদ্ৰ প্ৰধান দেশলৈ ৰূপান্তৰ কৰিছিলে কংগ্ৰেছে, প্ৰায় 82% বেছি দৰিদ্ৰ পীড়িত লোক আছিলে, এই মানুহখিনিক কেনেকৈ ওপৰলৈ তুলিব লাগে তাৰ কাৰণে চিন্তা চৰ্চা চলিছে, আৰু চিন্তা চৰ্চাটো বহুত গভীৰভাৱে চিন্তা চৰ্চা আছে। নতুন প্ৰজন্ম, আধুনিক যুগত ভাৰতবৰ্ষ কেনেকৈ লৈ যাব লাগিব, এইখিনি মানুহৰ ওচৰত লৈ যাব লাগিব। আপুনি সদায় একে একে দুই অংক কৰি থাকিব নোৱাৰে। আমি 26 তাৰিখে বুলি ভাবিছোঁ, এতিয়ালৈকে মাজতে ফাগুৱাৰ বন্ধ আছে, তাৰপিছত আমি দিম বুলি ভাবিছোঁ, যিহেতু 27 তাৰিখে হ'ব। গতিকে আমি সকলোকে আহ্বান জনাইছোঁ যে আমি নমিনেশ্যনত আহক, আৰু 19 তাৰিখে ভোট দিবলৈ আহিব লাগে। যদি আপুনি